20 অক্টোবৰ বেদৰ প্ৰতি আজি তই 7 বছৰ পূৰ কৰিলি জানো তই কথাবোৰ এতিয়াই বুজি নাপাবি তথাপিও কৈ থওঁ বুজা হলে তোৰ কামত আহিব বাবা তই মাৰৰ সপোন দেউতাৰাৰ বুকুৰ এফাল মাৰৰ ঔকিলবোৰে তোক মানুহ কৰক তোৰ প্ৰতি থকা দেউতাৰাৰ লগাতকৈ বেছি মৰমবোৰে তোক নষ্ট নকৰক মাৰৰ দৰে হবি খুব পৰিপাটি কৌৰৱৰ পক্ষ নলবি সদায় পাণ্ডৱৰ পক্ষ লবি ঠিক দেউতাৰাৰ দৰে লাগিলে যিয়েই নহওক এবাৰ কি হৈছিল জানো তই শুৱাপাতিৰ পৰা উঠি দৰজা খুলি চিম্পিহঁতৰ ফ্লেট পাইছিলি আমি গম নোপোৱাকৈ তই সৰু থুপুক থাপাক খুজি তেতিয়া তোৰ মাৰে কাপোৰ ৰ'দত দি আহি মোৰ লগত তোক শুই থকা নেদেখি শুকত থাউকতে বাউলি হ'ল ময়ো প্ৰায় মৃতপ্ৰায় হলো এইবোৰ বুজাৰ বয়স এতিয়া তোৰ হোৱা নাই বিয়া পাতি বাপেক হলে এইবোৰ বুজিবি আৰু অলপ সৰু হৈ থাকোতে এটা কথা তোক প্ৰায়েই সুধিছিলো তুমি দেউতাৰ লগত কি কৰা বাবা তই তপৰাই উত্তৰ দিছিলি প্ৰেম কৰো তোৰ উত্তৰত মই আত্মহাৰা হৈছিলো যোৱা বছৰ তোৰ হাত দুখন পুৰি বেয়াকৈ জখম হওঁতে মোৰ হিয়া ভাগি গৈছিল হুক হুকাই কান্দিছিলো তই গমেই পোৱা নাছিলি তোৰ যে সেই মাৰক মিছা কথা কোৱা আৰু মোক সঁচা কথা কোৱা অভ্যাসটো ঠিক কৰিব লাগিব নহয় জানো বৰ মানুহ নহলেও ভাল মানুহ হবি সুনাগৰিক হবি তোৰ ইংৰাজী কথাবোৰ শুনি মনতে গুণাগথা কৰি থাকো ই ভাল অসমীয়া কেতিয়া ক'ব আৰু লিখিব পৰা হ'ব বাৰু কথাটো গুৰুত্ব সহকাৰে লবি নিজৰ ভাষাটোৰ অস্তিত্বৰ কথা আছে নিজৰ স্বাভিমানৰ কথা আছে ইয়াত আৰু চা এতিয়াৰ সময় দুসময় জীৱন বাটত হেজাৰ হেঙাৰে পাবি বহুবাৰ উজুতিও খাবি সেই বুলি সততাৰে চাবিপাত এৰি নিদিবি বন্ধ দুৱাৰবোৰ সেই চাবিপাতেৰেই খুলিবি ভালবোৰ অনুসৰণ কৰিবলৈ সদায় প্ৰস্তুত হৈ থাকিবি দেউতাৰৰ কথা শুনি মোবাইলটো তোৰ ওচৰত পৰি থাকিলেও তই বহুদিন চোৱা নাছিলি এতিয়া মাৰৰ অভিযোগ আকৌ বোলে তই মোবাইল চোৱা আৰম্ভ কৰিছ দেউতাৰৰ মৰম ইমানেই তুচ্ছনে যে তই আকৌ মোবাইল হাতত তুলি লৈছ শুভ জন্মদিন বাবা ভাল হবি ভালে থাকিবি